নগাঁও জিলাৰ চামগুৰি বিধানসভা সমষ্টিৰ লাওখোৱা উন্নয়ন খণ্ডৰ বুৰবন্ধা গাঁও পঞ্চায়ত এতিয়া বানপানীৰ কবলত। চাৰিওফালে পানী আৰু পানী, তাৰ মাজতে আকৌ গৰাখহনীয়া। ৰাইজৰ হাহাকাৰ পৰিস্থিতি। আজি পৰিস্থিতি পৰ্যবেক্ষণ তথা বানপানী পৰিদৰ্শন আৰু ৰাইজক কিদৰে সহায় কৰিব পাৰে সেইকাৰণে ৰাইজৰ মাজত উপস্থিত হৈ জিলা উপায়ুক্ত ৰাজহ চক্ৰবিষয়া আৰু ভাৰতীয় জনতা পাৰ্টীৰ কলিয়াবৰ জিলাৰ সাধাৰণ সম্পাদক বিৰাজ নন্দী ডাঙৰীয়া ৰাইজৰ লগতে আলোচনা কৰি সকলো ধৰণৰ সমস্যা সমাধান কৰিবলৈ চেষ্টা কৰিব বুলি কথা দিয়ে। নগাঁৱৰ পৰা আসাম টুডে। ভালো ভালো খবর রাস্তা তো ভালো খবর, গাড়ি লোক আছে।